স্প্রিয়াঙ্ক বৰ্ডলে আকৌ সকলোকে স্বাগতম জনাইছো মই ইউটিউব চ্যানেল ব্রহ্মা মিউজিক এন্ড এন্টারটেইনমেন্ট লৈ যোৱাকালি আমাৰ বৰ ধুনীয়াকৈ শ্বোটো হৈ গল মালিগাঁৱত কিন্তু ব্লগ নকৰিলোঁ কাৰণ লোকেল শ্ব হয় সবে চাব গৈছে আজি আছে আমাৰ নলবাৰী সো আজি এটা ব্লগ ডেফিনেটলি লাগিবই সো আজি এতিয়া ওলাই যাম মই অলপ কাম আছে ষ্টুডিঅলৈ ষ্টুডিঅৰ পৰা বাহিৰে বাহিৰে মোক ৰিষভে পিক আপ কৰিব ফৰ ষ্টেজ আৰু চাউণ্ড চেকৰ প্ৰক্ৰিয়া দেখাম প্ৰগ্ৰেমৰ যিমানখিনি পাৰোঁ গ্লিমছ দেখাব চেষ্টা কৰিম প্ৰগ্ৰেমৰ মই গোটেই ভিডিঅ' দিব নোৱাৰোঁ কাৰণ কপি ৰাইটৰ ইছ্যুজ আহি যায় আৰু মোক বহুতে যেনেকৈ কৈ আছে মই আকৌ কৈছোঁ ষ্টেজত চাউণ্ড বেছি ভাল নাপাব কাৰণ চব ইনিয়াৰ্ছত থাকোঁ আমাৰ গোটেই মনিটৰিংখিনি ইনিয়াৰ্ছত থাকে ষ্টেজৰ পৰা যিখিনি মই পাৰোঁ তেনেকৈ ফুটেজ কেপচাৰ কৰিবলৈ আপোনালোকৰ কাৰণে মই ৰেডি কৰি দিওঁ চ' এনিৱেজ লেটছ এনজয় দ্য শ্ব' টুগেডাৰ একেলগে উপভোগ কৰোঁ আজিৰ প্ৰগ্ৰেমটো আৰু এনজয় কৰোঁ ফটো আপলোড চলি আছে আমাৰ অঞ্জনৰ মোবাইলৰ দীপ ছাৰে কেছে কেপচন লিখছে বিহু বুলি এনে আৰু
Yeah.
আৰু পাহত কলিত জুবিন গাৰ্গৰ প্ৰতি ছবিৰে এই স্মাৰক অৰ্পণ কৰিব উদযাপন কমিটিৰ সম্পাদক জয়জিৎ ভট্টাচাৰ্য। Thank you.
আজিৰ ব্লগটো ইয়াতে সামৰিছো কেনেকুৱা পালে চাই জনাব না পাহৰিব আৰু কাইলৈটো আমাৰ অফ আছে কালি শো নাই পৰহি আছে আমাৰ শো আমাৰ মঙলদৈ আছে সো পৰহি আকৌ ব্লগ লৈ আহিম আজিলৈ বিদায় লৈছো গুড নাইট আই লাভ ইউ অল টেক কেয়াৰ